যেতিয়া পাঁচটা সিটৰ মাজত ইলেকশ্যন হয় তেতিয়া বেছি সিট ধৰে পাঁচটা পাঁচটাৰ মাজতে সংঘাত এতিয়া যদি 126টা দিব কি হ'ব কওকচোন আপুনি মানুহৰ যে বিশ্বাস নে মানে নোহোৱা হৈছে তাৰ কাৰণটো এইটো হৈছে দলৰ নেতৃত্বৰ এতিয়া ভূপেন বৰা ডাঙৰীয়া সিহঁতৰ কি আছে টকা পইচা কালেকশ্যন কৰাৰ বাদ দিয়া একো নাই আৰু মই একদম চেলেঞ্জ দি কিনে কৈছোঁ আৰু মোৰ ওচৰত তথ্য আছে প্ৰত্যেকটা ইলেকশ্যনেৰে এনে এনে এনেকুৱা হৈ থাকে সেইটো কাৰণে এইবিলাক যিবিলাক নেতৃত্ব সিহঁতৰ মাজত সিহঁতে কাজিয়া কৰিব যুঁজটো বিজেপিৰ লগত নহয় আৰু কংগ্ৰেছে কংগ্ৰেছৰ লগত কাজিয়া কৰিব কংগ্ৰেছে কংগ্ৰেছৰ নেতৃত্বৰ লগত কাজিয়া কৰিব বিজেপিৰ লগত যে যুঁজিব লাগে যে এই কথাখিনি কেতিয়াও কংগ্ৰেছক হোৱা নাই এইটো কাৰণে মই ভাবোঁ এই দলৰ প্ৰতি মানুহৰ অনীহা হৈছে মানুহৰ আস্থাটো নাই নহৈছে আৰু আগন্তুক দিনত মই ভাবোঁ বিজেপি যেনেকুৱা কাম কৰিছে ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতি অসমৰ ৰাইজৰ অনুভূতি অসমৰ ৰাইজখিনি কেনেকৈ আগবাঢ়ি লৈ যাব অসমৰ সংস্কৃতি অসমৰ সভ্যতাখিনি আগবাঢ়ি কেনেকৈ আগবাঢ়ি লৈ যোৱাৰ কাৰণে মুখ্যমন্ত্ৰীৰ যিটো প্ৰয়াস নিশ্চয় আমি ছাপোৰ্ট কৰিছোঁ আগন্তুক দিনত যাতে এইটো যাতে যিদৰে ত্বৰান্বিত হয় এইটো আমি আশা ব্যক্ত কৰিছোঁ আপোনাৰ কথামতে যে অসমত কি হ'ব বা কি হ'বলৈ গৈছে মানুহৰ এটা হেৰিয়া থাকে আৰু ভোটাৰে ভোট দিব অসমৰ যিকেইটা সমষ্টিত ভোট হ'ব সেইকেইটা সমষ্টিৰ ৰাইজে ভোট দিব আৰু ভোটাৰে ভোট দিব কিন্তু এটা সঁচা কথা ক'বলৈ গ'লে এটা মানে ক্লিয়াৰলি এটা কথা ক'ব লাগিব যে যোৱা প্ৰায় চাৰে তিনি বছৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী যিটো এটা অভূতপূৰ্ণ এটা ডেভেলপমেণ্টৰ এটা বাতাৱৰণ সৃষ্টি কৰিলে আমি অস্বীকাৰ কৰিব নোৱাৰি এইটো একদম অস্বীকাৰ কৰিব নোৱাৰি কাৰণ মানুহৰ ৰাইজৰ মানুহৰ এটা স্বতঃস্ফূৰ্ততা আহিছে এটা ট্ৰেন্সপেৰেঞ্চি আহিছে আৰু গভৰ্ণমেণ্টৰ প্ৰতি ৰাইজৰ যিটো এটা দায়বদ্ধতা এই দায়বদ্ধতা আমি দেখা পালোঁ এইটো কাৰণে আপুনি দেখিব যে এইবাৰ ৰিজাল্ট অভূতপূৰ্ণ ৰিজাল্ট হ'ব কি হ'ব ঢলাইত ঢলাইত ঢলাইতে বিজেপি জিকিব আৰু তাতে কি কথা আছে আৰু বিজেপি জিকিব আপুনি চাব আৰু বিজেপি জিকাৰ মাৰ্জিনটোতো কমকৈ নহয় আৰু বিজেপি 10,000-5,000 ভোটত জিকে এনেকৈ নহয় এটা হিউজ মাৰ্জিনত জিকিব আৰু কাৰণ মানুহৰ এটা স্বতঃস্ফূৰ্ততা আহি আছে মানুহে এতিয়া গম পাইছে যে বিজেপি গভৰ্ণমেণ্ট আমাৰে গভৰ্ণমেণ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আমাৰে মুখ্যমন্ত্ৰী আমাৰ নিজা মানুহ তেওঁ ফিলিংছখিনি গম পায় নহয় কি চলি আছে তলত কি চলি আছে ক'ত দালালি চলি আছে ক'ত কি চলি আছে কিবোৰ মানে কেনেকুৱা কাম কৰে এই যে সৰুৰ পৰা একদম প্ৰথমৰ পৰা মাননীয় মুখ্যমন্ত্ৰী যিবোৰ মানুহৰ যিটো মাইণ্ডছেট যিটো মানুহৰ ভিতৰৰ কথা একদম অন্তৰৰ কথা হৃদয়ৰ কথা অনুধাৱন কৰি আছে সেইটো কাৰণে আপুনি চাব যে এইবাৰ ৰিজাল্টটো অভূতপূৰ্ণ ৰিজাল্ট হ'ব আৰু মেইনলি লড়াইটো চামাগুৰিলৈ লড়াই হ'ব চামাগুৰিটো জিকিব কাৰণ বৰ্তমানৰ যিটো পৰিৱেশ সৃষ্টি হৈছে এইটো পৰিৱেশত আমি ক'ব পাৰি যে পাঁচটা আসনৰ মাজতে পাঁচটা বিজেপি মিত্ৰদলে জয়লাভ কৰিব এইটো আমি আশা ব্যক্ত কৰিছোঁ ঢলাইত কিন্তু আজি কংগ্ৰেছে ডাঙৰ প্ৰচাৰ চলাইছে আজি প্ৰচাৰ নচলাব নেকি আৰু ক'ত কিমান প্ৰচাৰ দেখিলোঁ ভূপেন বৰাও গৈছে দেৱদেৱ শইকীয়া গৈছে ভূপেন বৰা গৈছে তাৰপিছতো ৰিজাল্ট কি হৈছে আমি নাজানো নেকি আৰু ভূপেন বৰা য'ত য'ত মিটিং কৰিবলৈ গৈছিল তাতে ৰিজাল্ট কি হৈছে আমি নাজানো নেকি তেওঁ মিয়া অঞ্চলত গ'লে জিকাৰ এটা সম্ভাৱনা আছে আৰু মিয়া অঞ্চলৰ বাহিৰত ক'ত জিকিব আৰু এইবিলাক কথা এইটো কাৰণে ভূপেন বৰা সিহঁতৰ কোনো ক্ৰেডিবিলিটি নাই আজিৰ দিনত কাৰণ আপুনি চাব যে বিহালী লৈ সিহঁতৰ মানে নেতৃত্বৰ মাজত কেনেকুৱা হেৰি আহিছে আমি এটা বস্তু ভাল পাইছোঁ বিজেপিত এটা বস্তু ভাল পাইছোঁ যে নেতৃত্বৰ প্ৰতি আস্থা যিটো মুখ্যমন্ত্ৰীৰ প্ৰতি যিটো আস্থা প্ৰধানমন্ত্ৰীৰ প্ৰতি যিটো আস্থা কেন্দ্ৰীয় নেতৃত্বৰ প্ৰতি যিটো আস্থা এজনে কেডাৰে আমি কেতিয়া মানে ইমান দিন হৈছে আমি মুখ্যমন্ত্ৰী ডেভেলপমেণ্টৰ সমৰ্থন কৰাৰ পিছতে মই যে দেখিলোঁ এজনো মানুহ এনেকুৱা নাই এজনে কেডাৰ এনেকুৱা নাই যে মাননীয় মুখ্যমন্ত্ৰী কিবা এটা সিদ্ধান্ত লোৱাৰ পিছতে তেওঁৰ সিদ্ধান্তক হেৰি কৰি কেনে যেনে আমি সিদ্ধান্তটো মানি লোৱা নাই হ্যাঁ ইন ফৰাম মিটিঙৰ ভিতৰত হয়তো বা আমি আমাৰ লিডাৰত কিবা কম আৰু মিটিঙৰ ভিতৰত হয়তো মাননীয় মুখ্যমন্ত্ৰী কিবা এটা ক'ব এই বস্তুটো এনেকুৱা কৰিলে ভাল হ'ব এই বস্তুটো এনেকুৱা কৰাটো উচিত হ'ব নেকি কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া সিদ্ধান্ত ল'ব তাৰপিছতে কিন্তু কোনেও কিন্তু এইটো অস্বীকাৰ নকৰে সেইটো কাৰণে ৰিজাল্টটো অভূতপূৰ্ণ ৰিজাল্ট হ'ব আৰু পাঁচটাৰ মাজত পাঁচটাই বিজেপি জিকিব বুলি মই আশা ব্যক্ত কৰিছোঁ আপুনি কেনেকৈ প্ৰচাৰ চলাব ঢলাইত চাওক বিজেপি হৈ মই কোৱা নাই যে বিজেপি যদি যিটো সঁচা কথা এইটো কৈছোঁ আৰু এইটো আপোনাৰ টিভিত সন্মুখত মই মিছা কথা ক'ম নেকি যে বিজেপি নিজিকে এইটো ক'ম নেকি মইতো সঁচা কথা ক'ব লাগিব সঁচা কথা কৈছোঁ যে পাঁচটা মাজত পাঁচটাই জিকিব আৰু এতিয়া বিজেপিও আপুনি প্ৰচাৰ নচলিব আমি মুখ্যমন্ত্ৰী ডেভেলপমেণ্টৰ প্ৰচাৰ চলাম বাৰু সদায় চলাম ইচ এণ্ড এভৰি টাইম কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিগত চাৰে তিনি বছৰে প্ৰত্যেকটা চেক্টৰত আমি ক'বলৈ গ'লে প্ৰায় এক ঘণ্টা সময় লাগিব আপোনালোকে টিভিৰ সন্মুখত গ'লে আৰু কি কৰি আছে প্ৰত্যেকটা চেক্টৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো এটা আমূল পৰিৱৰ্তন কৰিছে এইখিনি কথা আমি অস্বীকাৰ কৰিব নোৱাৰি আৰু এই কথাখিনি কিন্তু অসমৰ প্ৰত্যেকজন ৰাইজে এইটো মানি লৈছে আৰু প্ৰত্যেকজন জনসাধাৰণ এইটো মানি লৈছে ইতিমধ্যে আমি দেখা পাইছোঁ তাৰ কাৰণে
আমার ষ্টেটখনৰ পপুলেশ্যন কিমান হয়? 3 কোটি 30 লক্ষ পপুলেশ্যন। 3 কোটি 30 লক্ষ পপুলেশ্যন থাকা মুখ্যমন্ত্রী আজির দিনত গোটেই ভারতবর্ষৰ মাজত প্ৰায় 1 নম্বৰ স্থানত জায়গা পাইছে। তাৰ কাৰণটো কি? তাৰ কাৰণটো জনপ্ৰিয়তা। তেওঁৰ নিজৰ ৰাইজৰ প্ৰতি অৰ্থাৎ অসমৰ ৰাইজৰ প্ৰতি তেওঁৰ দায়বদ্ধতা সময়ৰে ভারতবর্ষৰ সভ্যতা সংস্কৃতিখন আগবঢ়াই লৈ যাবৰ কাৰণে যিটো যুঁজ যিটো নিশ্চয় আমি প্ৰত্যেকজন ভাৰতবাসী প্ৰত্যেকজন অসমবাসী আমাৰ তেওঁৰ লগত থাকিব লাগে আৰু আগন্তুক দিনত মই ভাল ৰিজাল্ট হ'ব বুলি মই আশা কৰোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।